ছাত্রীসকল আমি আজি নতুন পাঠ আৰম্ভ কৰাৰ পূৰ্বে আহাচোন এটা গীতৰ কলি শুনো আৰু লগতে কেইজনমান মহান ব্যক্তিৰ প্ৰতিচ্ছবি চাওঁ। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতি তোমালোকে এটা গীতৰ কলি শুনিলা আৰু কেইজনমান মহান ব্যক্তিৰ প্ৰতিচ্ছবি দেখিলা। এনে মহান ব্যক্তিসকলে অসমীয়া সাহিত্য সাংস্কৃতিক শিক্ষা জগতলৈ অভূতপূৰ্ব বৰঙণি আগবঢ়াই গৈছে। এনে বহু মহান ব্যক্তিৰ সান্নিধ্যত আজি অসমীয়া সাহিত্যৰ ভঁৰাল সমৃদ্ধ হৈ আছে। আৰু যিটি গীতৰ কলি তোমালোকে শুনিলা সেই গীতটি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটি জনপ্ৰিয় গীত। এই গীতটিত প্ৰকাশ পাইছে মানৱতাৰ সুৰ। আমি আজি আলোচনা কৰিম তেনে এটি কবিতা যিটো কবিতাত প্ৰকাশ পাইছে মানৱতাৰ সুৰ। কবিতাৰ শিৰোনাম মানৱ বন্দনা আৰু কবি চন্দ্ৰ কুমাৰ আগৰৱালা। আমি প্ৰথমতে কবিজনাৰ বিষয়ে কেইটামান কথা জানি লওঁ আহা। অসমীয়া সাহিত্যৰ জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ ভিতৰত অন্যতম চন্দ্ৰ কুমাৰ আগৰৱালা। জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি ক'লে আমি ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা, হেমচন্দ্ৰ গোস্বামী আৰু চন্দ্ৰ কুমাৰ আগৰৱালাৰ কথা জানো। চন্দ্ৰ কুমাৰ আগৰৱালাৰ জন্ম হৈছিল 1867 চনত গহপুৰত। তেওঁৰ পিতৃৰ নাম আছিল হৰিবিলাস আগৰৱালা। চন্দ্ৰ কুমাৰ আগৰৱালা আনন্দচন্দ্ৰ আগৰৱালাৰ ককায়েক আছিল আৰু ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাও তেওঁৰ সম্পৰ্কীয় খুৰাক আছিল। সাহিত্য চৰ্চা চন্দ্ৰ কুমাৰ আগৰৱালা আছিল জোনাকী আলোচনীৰ প্ৰথম সম্পাদক। অসমীয়া ভাষা উন্নতি সাধনী সভাৰ তেওঁ প্ৰতিষ্ঠাপক সদস্য আছিল। তেখেতৰ উল্লেখযোগ্য কবিতা পুথি হ'ল প্ৰতিমা, 1914 চনত প্ৰকাশ পাইছিল। বিনবৰাগী 1923 চনত প্ৰকাশ পাইছিল। চন্দামৃত 1967 চনত মৰণোত্তৰভাৱে প্ৰকাশ পাইছিল। তেখেতৰ মৃত্যু হৈছিল 1938 চনৰ 2 মাৰ্চত। আমি মানৱ বন্দনা কবিতাটি আলোচনা কৰিম। তাৰ আগতে কবিতাটোত সন্নিৱিষ্ট কেইটামান জটিল শব্দৰ অৰ্থ তোমালোকে মন কৰা। মৰদ পৃথিৱী, মায়াপী মায়ামোহ, মকৰম কাম বা কৰ্ম, পৰাপৰ শ্ৰেষ্ঠতকৈও শ্ৰেষ্ঠ, পাদ্য ভৰি ধুৱাবলৈ দিয়া পানী, অৰ্ঘ্য পূজাৰ উপকৰণ। এতিয়া আমি আলোচনা কৰিম মানৱ বন্দনা কবিতাটি। মানৱ বন্দনা চোৱা, কবিতাৰ শিৰোনামতে আমি গম পাইছো যে মানৱৰ বন্দনা, গুণানুকীৰ্তন কৰা, প্ৰশংসা কৰা, পূজা কৰা, নহয় জানো, এনে অৰ্থত বন্দনা শব্দটো প্ৰয়োগ কৰা হয়। এতিয়া কবিতাটো মন কৰা। আহিছে মানুহ, গৈছে মানুহ, মানুহ মায়াপি জীৱ, মানুহৰ সুতৰ অন্ত নাইকিয়া, বুলিলে মৰত কিয়। কবিয়ে মানুহ অহা যোৱাৰ যে অন্তহীন সোঁত, এই অন্তহীন সোঁতৰ কথাটো নিজে উপলব্ধি কৰি তাক কবিতাৰ আকাৰত প্ৰকাশ কৰিছে। কবিয়ে ভাবিছে যে এই খন্তেকীয়া মানৱ জীৱন আমি কেনেধৰণেৰে অতিবাহিত কৰিব লাগে, সেই কথা কবি উপলব্ধি কৰি এনেদৰে কবিতাত প্ৰকাশ কৰিছে যে মানৱী জনম দিয়া উটুৱাই মানৱী কৰম ফুটে, মানুহৰ মৰম বুজি বা মানুহে ধৰম যে মৰমতে। অৰ্থাৎ আমি আমাৰ মানৱ জীৱনটো মানুহৰ কাৰণে উচৰ্গা কৰিবলৈ কবিয়ে আহ্বান কৰিছে। খন্তেকীয়া মানৱ জীৱন আমি মানৱীয় গুণেৰে, দয়া মৰম ক্ষমা ভালপোৱা আদি গুণসমূহেৰে মানুহৰ কাৰণে কাম কৰি যাব লাগিব, যিটো প্ৰকৃত ধৰ্ম, যাক আমি মানৱ ধৰ্ম বুলি কওঁ। মানুহেই লগ, মানুহেই সংগ, মানুহেই পৰাপৰ, এই যে পৃথিৱী স্বৰ্গটো অধিক মানুহৰ নিজাতি ঘৰ। আমি যদি মানৱীয় প্ৰমূল্য বোধেৰে ইজনে সিজনৰ প্ৰতি মৰম চেনেহ দয়া ক্ষমা আদি গুণসমূহ দেখুৱাওঁ, ইজনে সিজনক সহায় কৰোঁ, তেতিয়াহ'লে কি হ'ব, এই পৃথিৱীতে আমি স্বৰ্গ সুখ লাভ কৰিব পাৰিম। মানুহেই দেৱ, মানুহেই শিৱ, মানুহ বিনে নাই কেও, কৰা কৰা পূজা পাদ্য অৰ্ঘলৈ, জয় জয় মানৱ দেৱ। কবিয়ে কি কৈছে যে এই পৃথিৱীত মানুহেই মানুহৰ শ্ৰেষ্ঠ লগ,
মানুহৰ বিনে মানুহৰ আৰু কোনো লগ নাই। গতিকে সেয়েহে ইজনে সিজনক আমি কি কৰিব লাগিব, মানৱীয় প্ৰমূল্যবোধেৰে সহায় কৰিব লাগিব। কবিয়ে যি কৈছে পাঠ্য অৰ্ঘ্য লৈ পূজা কৰিবলৈ কৈছে, অৰ্থাৎ কবিয়ে এইটো বুজাব বিচৰা নাই যে আমি ফুল নৈবিদ্য আদি দি কাৰোবাক পূজা কৰিম, সেই কথা কোৱা নাই। আমি ইজনে সিজনক সহায় সহানুভূতি জনাই যিখিনি মানৱীয় গুণেৰে আমি মানৱীয় গুণ লগত ৰাখি আমি সহায় কৰিব পাৰোঁ, সেই সহায়ৰ কথাহে কৈছে। মৰম, ভালপোৱা, শ্ৰদ্ধা, এই ভাৱসমূহ আমি অন্তৰত ৰাখি ইজনে সিজনক সহায় কৰিব লাগিব। কবিয়ে শেষত কবিতাৰ শেষত মানুহৰ জয় গান গাই কি কৈছে, জয় জয় মানৱ দেৱ বুলি কৈছে। এতিয়া তোমালোকে চোৱাচোন এই কবিতাটোৰ মূল ভাৱ লিখিব লগা হলে তোমালোকে কেনেধৰণে লিখিবা। উদাৰ মানৱতাবাদ প্ৰকাশ পোৱা চন্দ্ৰকুমাৰ আগৰৱালাদেৱৰ মানৱ বন্দনা কবিতাটিত কবিৰ মানৱ সেৱাৰ মনোভাৱ সুন্দৰ ৰূপত প্ৰকাশ পাইছে। এই পৃথিৱীত মানুহৰ জন্ম আৰু মৃত্যু অবিৰতভাৱে চলি আছে, মায়ামোহেৰে আৱৰি থকা মানৱ সুতৰ অহা যোৱাৰ শেষ নাই। সেয়েহে কবিয়ে খন্তেকীয়া মানৱ জীৱন মানুহৰ বাবে উৎসৰ্গা কৰিবলৈ আহ্বান জনাইছে। মানুহে মানুহৰ প্ৰতি দেখুওৱা শ্ৰদ্ধা, মৰম, ভালপোৱা আদি ভাৱসমূহেই হৈছে মানৱ প্ৰকৃত মানৱ ধৰ্ম। মানুহৰ বাবে মানুহেই হৈছে সবাতোতকৈ শ্ৰেষ্ঠ সংগ বা লগ। মানুহে আৱৰি ৰখা এই পৃথিৱীখনতে খনেই হৈছে মানুহৰ নিজৰ অতিকৈ আপোন ঘৰ। কবিৰ মতে মানুহেই হৈছে প্ৰকৃত দেৱতা, সেয়েহে পাদ্য অৰ্ঘ্য লৈ মানুহকেই পূজা কৰা উচিত, যাৰ দ্বাৰা লাভ কৰিব পাৰি এই মৰ্দতেই থাকি স্বৰ্গ সুখ। কবিয়ে মানৱৰ জয় গান গাই কবিতাটি সামৰণি মাৰিছে। এতিয়া চোৱা তোমালোকৰ অনুশীলনীত থকা তাৎপৰ্য ব্যাখ্যা কৰা, সেই তাৰ এটা উদাহৰণ মই দাঙি ধৰিছো। মানৱী জনম দিয়াও তোৱাই মানৱী কৰম সুতে, মানুহৰ মৰম বুজিবা মানুহে ধৰম যে মৰমতে। উদ্ধৃত কবিতা ফাঁকি চন্দ্ৰকুমাৰ আগৰৱালাদেৱৰ মানৱ বন্দনা কবিতাটিৰ পৰা তুলি দিয়া হৈছে। কবিতা ফাঁকিৰ অন্তৰ্নিহিত তাৎপৰ্য হল মানৱ সেৱাই হৈছে প্ৰকৃত সেৱা। কবিৰ মতে খন্তেকীয়া মানৱ জীৱনত প্ৰত্যেকেই মানৱ সেৱাৰ মনোভাৱেৰে নিজৰ দায়িত্ব পালন কৰি যোৱাটোহে প্ৰকৃত ধৰ্ম। মানুহৰ পাৰস্পৰিক মৰম চেনেহ সহায় সহানুভূতিয়ে এই পৃথিৱীতেই মানুহলৈ কঢ়িয়াই আনিব অনাবিল আনন্দ আৰু স্বৰ্গ সুখ। কবিতা ফাঁকিৰ জৰিয়তে কবিৰ অন্তৰত থকা উদাৰ মানৱতাবাদ সুন্দৰ ৰূপত প্ৰকাশ ঘটিছে। ইজনে সিজনৰ প্ৰতি দেখুওৱা দয়া, ক্ষমা, মৰম আদিতে লুকাই আছে প্ৰকৃত ধৰ্ম বা ঈশ্বৰ সেৱা। সেয়েহে কবিয়ে সকলোকে মানৱ সেৱাত ব্ৰতী হবলৈ আহ্বান জনাইছে। এতিয়া চোৱা কবিতাটোত অন্তৰ্নিহিত কেইটামান শব্দৰ মই সমাৰ্থক শব্দ লিখি আনিছো। মানুহ, মনুষ্য, মানৱ, নৰ, জন, লোক। সংগ, লগ, লগৰীয়া, পৃথিৱী, জগত, ধৰিত্ৰী, বিশ্ব। সোত, স্ৰোত, গতি, প্ৰবাহ, স্বৰ্গ, চৰগ, দেৱ, দেৱতা, ঈশ্বৰ, ভগৱান, প্ৰভু। গংগা, ভাগীরথী, জাহ্নবী, মন্দাকিনী। আকাশ, নভ, গগন, নীলিমা, বুম। বগা, শুভ্র, শুক্ল, শুকুলা। পুরনি, প্রাচীন, পুরাতন, আগৰ, অতীজৰ, সাগৰ, জলধি, জলনিধি, সমুদ্র। তোমালোকে মানৱ বন্দনা কবিতাটোৰ বিষয়ে আজি কিছু কথা জানিলা। এতিয়া আমি আজিৰ পাঠ সামৰণি মাৰিছো আৰু তোমালোকক পুনৰ লগ পাম।